A few minutes later. Hey, apa saya ni? সেইবিলাক চাই নেকি চব পাগল হৈছে আৰে ড্ৰামা হৈয়ে আছে সেইখন আমি নাই তাতকৈ দেখোন পঢ়াই ভাল আৰু ফেনখন তোতকৈ জিঅ' নেটেই বেছি স্পীডত চলে বুজিছ এখন বন্ধ কৰি আহে ভাল নালাগে একো আৰু যাচোন তই কামুৰি দিন থাক যা যা মই পঢ়োঁ একোৱে বুজি পোৱা নাই দেখোন কি কওঁ এতিয়া মক্কেল অনলাইন পঢ়ক অনলাইন পঢ়োঁ ৰাম ইমান নকবি দেখোন কোনটো চাওঁ এতিয়া দলগতি এইটো চাওঁ মই দেখোন ফিজিক্স একোৱেই নোৱাৰোঁ এতিয়া কেমেষ্ট্ৰি নপঢ়োঁ ফিজিক্স পঢ়োঁ এতিয়া ফিজিক্স পঢ়োঁ মোৰ দেখোন মেথছ কৰিবলৈও বহুত আছে এতিয়া ফিজিক্স নপঢ়োঁ মেথছ পঢ়োঁ দিয়াৰ মেছেজ দেখোন কল এটা কৰা না I believe I can fly. I believe I can touch the sky. I think about it every night and day. 2 hours later. দেহা এতিয়া ৰাখিছোঁ দেই হ'ব না গুড নাইট বহুত সময় লৈছোঁ এতিয়া পঢ়িব লাগিব বম পঢ়িব লাগিব ভাত খাবলৈ হ'লেই নে সোনকালে ভাত খাই আহি কৰিম দে এইটো লাগিয়ে থাকিলে একো নাই দে আজি গোটেই দিনটো পঢ়া নাই সত্য বচন পঢ়িব লাগিব এইটো কি হ'ল তোৰ আকৌ আপুনি দৈনিক 1 GB ডাটা খতম কৰিলে সেয়েহে নাকত তেল দি শুই থাকক ধন্যবাদ कैसे 1 hour later. 2 hours later. 2,000 years later. Lah, kalau kayak biasa mulut deh. Kayak lagi. Hello, Mira, ¿qué será? কেপি লাগে আরে ভাই এই অঞ্চল একমাত্ৰ মোৰ লগতে কেপি আছে অলপ ইজ্জতটো দে ইয়াৰ আকৌ কি হ'ল
কি হ'ল তোৰ? অনুগ্ৰহ কৰি মোক কেপ এটা দিবনে? এতিয়াও নাই হোৱা। এতিয়া আকৌ কি হ'ল? ছাৰ শব্দটো ক'ত গ'ল হা? ছাৰ অনুগ্ৰহ কৰি মোক কমলা পচন্দ এটা দিয়ক। হ'ব কিন্তু এতিয়া নাপাওঁ, যা এতিয়া যা। কিন্তু কিয়? আৰে ভাই কেপি লাগে যদি অলৰেডি 3 দিনৰ আগতে বুক কৰিব লাগিব, তেতিয়াহে পাবি বুজিছ। গাড়ী বুকিং শুনিছোঁ, বাইক বুকিং শুনিছোঁ, চিলিণ্ডাৰ বুকিঙো শুনিছোঁ, এতিয়া আকৌ কেপি বুকিং কৰিব আহিল। আৰে ভাই এতিয়া দেশত ন ফোনতকৈ কেপিৰ দামহে বেছি বুজিছ, সেইকাৰণে বুকিং কৰিবই লাগিব 3 দিনৰ আগতে, নহ'লে নাপাওঁ। ফুট অ' কলিজা, আই মিছ ইউ ছ' মাচ। তোমাক যে মই কিমান দিন দেখা নাছিলোঁ। অ' ভাই কেপি অলপ দে না। 3 দিন বুকিং কৰি কিনি আনিছোঁ কেপি, তোক কেপি লাগে হা? কেপি নাই বুলি দে না। খবৰ দি। ভাই বুলি দিছোঁ আৰু অলপ। One hour later. 2 hours later. 2,000 years later. আকৌ জেদা বুলি এইবাৰ ভাবিছোঁ জেদা বুলি মানে নহয়, আকৌ পঢ়িব লাগিব। ইমান সুখে শান্তি আছিলোঁ, ইহঁতৰ মানে আমাৰ সুখ শান্তি সহ্যই নহয়। কৃষ্ণ আহিব বহিম কৃষ্ণ।